বন্ধু বান্ধৱীসকল আপোনালোকৰ ফেমিলিৰ মাজত যদি কাৰোবাৰ কাহ চৰ্দি হয় এই কামটো কৰেনে আপোনালোকে? মই কিন্তু মোৰ ফেমিলিৰ মাজত কৰোঁ। কি কৰোঁ জানেনে? প্ৰথমতে সৰিয়হৰ তেল অলপ গৰম কৰি লওঁ, তাৰপৰা থেতেলিয়াই কেইফুটামান নহৰু দি দিওঁ আৰু সুন্দৰকৈ মালিচ কৰি দিওঁ। তেতিয়া বহুত সকাহ পায়। যদি আপোনালোকে নকৰে কৰি চাবচোন, তেতিয়া আপোনালোকে গম পাব কিমান ভাল লাগে। মোৰো যদি কেতিয়াবা হয়, মোক ল'ৰা ছোৱালীয়ে এনেধৰণে কৰি দিয়ে, সেয়েহে টিপছটো আপোনালোককো দিলোঁ। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ কাবেলি বুটৰ এটা ৰেচিপি। কাবেলি বুটৰ ৰেচিপিটো হৈছে পুৰি চব্জি ৰাতিপুৱাই বনাবলৈ লৈছোঁ। প্ৰথমতে কাবেলি বুটখিনি মই সুন্দৰকৈ বইল কৰি ল'লোঁ। এয়া কুকাৰত 2টা চিটি মাৰি বইল কৰি ল'লোঁ। তাতে অলপ আলু দিছোঁ। আলুকেইটা কিন্তু মই বেলেগ এটা কামৰ বাবে উলিয়াই থৈছোঁ। 1 গুলি 2 চিকা কৰিছোঁ, কাৰণ আমি ভাতৰ লগত আলু পিটিকা দিওঁ আৰু আলুখিনি এনেধৰণে মই বইল কৰি ল'লোঁ। এতিয়া কাবেলি বুটৰ ৰেচিপিটো কেনেধৰণে বনাম আপোনালোকে চাওক। আলুখিনি মই সুন্দৰকৈ এতিয়া উলিয়াই লৈছোঁ। এয়া দেখিছে নহয়, কাবেলি বুটৰ চব্জিটো হৈছে পুৰি চব্জি, লগতে আমাৰ হোটেলৰ চব্জি। চাওক আপোনালোকে মই কেনেধৰণে বনাইছোঁ। আগতে এবাৰ দিয়া আছে, কিন্তু তাৰ মানে পদ্ধতিটো বেলেগ, আজি পদ্ধতিটো বেলেগ হ'ব। তেনেহ'লে আহক আৰম্ভ কৰোঁ। তেল গৰম হৈ গ'ল, দি দিলোঁ কেইটামান আজৱাইন, এইফালে দি দিলোঁ পাঁচফোৰণ, দীঘল জলকীয়া কেইটামান, আজৱাইন, পাঁচফোৰণ, হালধি, নিমখ, কেইটামান দীঘল জলকীয়া, মানে শুকান জলকীয়া, গোটেইখিনি এনেধৰণে দি দিলোঁ। অলপ ৰেড চিলিও দি দিম। এতিয়া সুন্দৰকৈ মছলাখিনি ঠিক কৰি লৈছোঁ। তাৰপৰা কেনেধৰণে বনাইছোঁ চাই থাকক। গেছটো একেবাৰে কমাই থৈছোঁ, কাৰণ মছলাখিনি জ্বলি যাব পাৰে। সেয়েহে গেছটো একেবাৰে কমাই থৈছোঁ। চাওক আপোনালোকে কেনেধৰণে বনাইছোঁ। এয়া এতিয়া মই কাবেলিবিধ অলপকৈ যোগ কৰি দিছোঁ। একদম চিম্পুলকৈ বনাইছোঁ, খাবলৈ বহুত সোৱাদ লগা হ'ব। বৰ বেছি মছলা মই ব্যৱহাৰ কৰা নাই, কাৰণ বেছি মছলা ব্যৱহাৰ কৰিলে পেটৰহে অসুখ হ'ব। সেয়েহে একেবাৰে চিম্পুল, কিন্তু বহুত টেষ্টি হ'ব। চাওক, আপোনালোকে চাই ভাল পাব, আৰু যদি ভাল পায় শেষত জনাবলৈ নাপাহৰিব। সদ্যহতে আমাৰ পুৰি চব্জিটো এনেধৰণেই বনোৱা হয়, মানে ৰাতিপুৱা। আজি ভাবিলোঁ অকণমান কেমেৰাত বন্দী কৰি আপোনালোকলৈ আগবঢ়াওঁ। যিসকলে নাজানে নিশ্চয় উপকৃত হ'ব। এতিয়া দুখিলা তেজপাত দিলোঁ। তেজপাত দুখিলা মই তেলত কিয় নিদিলোঁ শেষলৈ কৈ আছোঁ, আপোনালোকে চাই থাকক। এনেধৰণে অকণমান দেৰি ভাজিম। এতিয়া মই সুন্দৰকৈ মছলাখিনি মিশ্ৰণ হৈ যাব, লগতে খাবলৈও বহুত টেষ্টি হ'ব। এতিয়া মই আদা আৰু নহৰু অলপ মিশ্ৰণ কৰিম। আদা নহৰু তেলত নিদিওঁ মই, কাৰণ তেলত দিলে তাৰ যিটো ধুনীয়া গোন্ধটো নথকা হৈ যায়। সেয়েহে মই এতিয়াহে অলপ আদা নহৰু যোগ কৰিম। এয়া চাওক, আদা নহৰু অলপ যোগ কৰি আৰু অকণমান এনেধৰণে ভাজি দিম। তাৰ পাছত লাহেকৈ অলপ গৰম পানী যোগ কৰিম। এই আদা নহৰু খুন্দনাৰ সহায়তে আমি খুন্দিছোঁ। আজি মানে কাৰেণ্টটো নাই, বুজিলেনে? সেয়েহে খুন্দনাতে খুন্দি লৈছোঁ। আৰু আদা নহৰু জলকীয়া, এয়া চাওক। এতিয়া মই আৰু অকণমান দেৰি ভাজি দিম, কাৰণ আদা নহৰু কেঁচা গোন্ধটো নাইকিয়া হৈ যাব। সঁচাকৈ কৈছোঁ, কি সুন্দৰ গোন্ধাইছে। একদম পাকঘৰটো মলমলাই গৈছে, ক'বলৈ কোনো ভাষাই নাই। এয়া চাওক, আপোনালোকে কমেণ্টত জনাবচোন আপোনালোকৰ কেনেকুৱা লাগিছে। এতিয়া মই যোগ কৰি দিলোঁ গৰম পানী। এয়া কাৰণ আদা নহৰু কেঁচা গোন্ধটো মৰি গ'ল। এতিয়া মই যোগ কৰি দিলোঁ গৰম পানী। এতিয়া মই অলপ দেৰি উতলিবলৈ দিম। এয়া চাওক, তাৰপাছতে আৰু কেইটামান বস্তু যোগ কৰিম। কিনো যোগ কৰিম আপোনালোকে চাই থাকক। এতিয়া মই জোখমতে এয়া পানী দি ল'লোঁ, মানে জোলটো অলপ লাগিবই। দেখিবলৈ কেনেকুৱা লাগিছে ক'ব। আৰু দি দিলোঁ অলপ নিমখ, সোৱাদ অনুসৰি দিছোঁ। নিমখটো শেষলৈ দিছোঁ, কাৰণ পানী মই কিমানখিনি যোগ কৰিম সেই অনুপাতেহে নিমখটো দিব লাগিব, নহয়নে? এতিয়া পূৰা বক উতলি আছে। এতিয়া লাহেকৈ মই কেঁচা ধনিয়া পাত, মানে কাটি ৰাখিছোঁ, যোগ কৰি দিম। এয়া চাওক, দেখিবলৈ কেনেকুৱা লাগিছে আপোনালোকৰ। ৰেচিপি সিমানতে ৰাখি এতিয়া মই ফুলকবি চব্জি অলপ বনাব লৈছোঁ। এয়া গৰম পানীত ফুলকবি তিয়াই থৈছোঁ, আলু কাটি ল'লোঁ, গ্ৰীণ মটৰ, এইফালে ধনিয়া কাটি লৈছোঁ। আনফালে এইবিলাক বেলেগ ভাজি বনাম আৰু সকলোখিনি যোগাৰ কৰি থৈছোঁ। এতিয়া লাহেকৈ আলুখিনি প্ৰথমতে ভাজি লৈছোঁ। এয়া
আলুখিনি অকণমান ভাজি লোৱাৰ পাছতে মই গ্ৰীণ মটৰ যোগ কৰিলোঁ, দেখিলে আপোনালোকে। এতিয়া নিমখ হালধি অলপ ৰেড চিলি সুন্দৰকৈ এতিয়া মই ইয়াত মিশ্ৰণ কৰিছোঁ আৰু অলপ ভাজি ল'ম। এয়া চাওঁ। লগতে 1 চামুচ এয়া ধনিয়া পাউডাৰ যোগ কৰিছোঁ। ফুলকবি চব্জিকণ সুন্দৰকৈ বনাম। ফুলকবি গ্ৰীণ মটৰ লগতে আলু এয়া প্ৰথমতে সুন্দৰকৈ এয়া বনাই ল'ম। কেনেধৰণে বনাম আৰু চাওক, অকণমান ষ্টাইল এটা দিছোঁ, মানে নতুন এটা মানে পদ্ধতি যোগ কৰিছোঁ আৰু চাওক আপোনালোকে। শেষত জনাব কেনেকুৱা লাগিছে। এইটো অৱশ্যে আমাৰ হোটেলৰ ৰেচিপিয়ে হয়। ধনিয়া গুটি আৰু আপোনাৰ জিৰা একেলগে পিচি লৈছোঁ, মানে গোটা মছলা পিচি লোৱা, সেয়াও অকণমান যোগ কৰি দিছোঁ। এয়া চাওক, মানে একদম টেষ্টি বনি আছে দেই বন্ধু বান্ধৱীসকল। কোনে কোনে খাবলৈ মন গৈছে মাজে মাজে আহিবা, এনেকৈ টেষ্টি বনাই তোমালোকক খুৱাম দেই। এয়া হৈছে আদা নহৰু জলকীয়া একেলগে মই মিক্সিৰ সহায়ত পিচি লৈছোঁ, সেয়া অলপ যোগ কৰি দিলোঁ। এতিয়া আৰু অকণমান উতলিবলৈ দিম, মানে ইয়াৰ কেঁচা গোন্ধটো মাৰি ল'ম আৰু মানে তাৰপাছতে কি কৰি আছোঁ আপোনালোকে চাই থাকক। মানে নতুন অকণমান মানে পদ্ধতি যোগ কৰিছোঁ আৰু আজি। গ্ৰেভিখিনি সুন্দৰকৈ বনি গ'ল। এতিয়া মই লাহেকৈ ফুলকবিখিনি যোগ কৰি দিলোঁ। আগত দেখুৱাইছিলোঁ আপোনালোক যে ফুলকবিখিনি গৰম পানী আৰু নিমখ দি তাৰমানে তিয়াই ৰাখিছিলোঁ, আৰু মানে বহুত দৰৱ দিয়া থাকে যিহেতু, সেয়েহে এয়া চাওক। এতিয়া 10 মিনিট উতলিবলৈ দিম, মানে ফুলকবিখিনি সিজিবলৈ দিছোঁ। এই অকণমান আদা দিছোঁ শেষত দেই, শেষত দিছোঁ আদা। 10 মিনিট হৈ গ'ল ইতিমধ্যে, চব্জি হৈ গ'ল, ফুলকবি চব্জি। এতিয়া মই দেখুৱাইছোঁ আপোনালোকক আৰু এটা শেহতীয়াকৈ বস্তু এটা যোগ কৰিম। কি বস্তু যোগ কৰিম গম পায়নে আপোনালোকে? এইয়া কেঁচা ধনিয়া পাত। এতিয়াহে খাবলৈ আৰু ধুনীয়া লাগিব, নহয়নে বাৰু? আপোনালোকৰ মতে কেনেকুৱা লাগিছে ক'ব দেই। এইটো অৱশ্যে হোটেলৰ ৰেচিপিয়ে হয়। এয়া চাওক। এনেধৰণে খাবলৈ বহুত সোৱাদ লগা হয়, সেয়েহে মই আজি আপোনালোকলৈ আগবঢ়ালোঁ। যদি সম্ভৱ হয় আপোনালোকেও এনেধৰণে বনাই খাব। সঁচাকৈ কৈছোঁ, বহুত সোৱাদ লগা ৰেচিপি, আৰু লগতে কাষ্টমাৰসকলে খায়ো ভাল পাব, নহয়নে বাৰু? হৈছে আৰু